Namaskar, Assalamu Alaikum, Moi Dilwar Hussain. Apnalokor majot moi onno ta behot aji aisu apnaloke jane eta ekhon court gown. E court gown asolote High Court, Supreme Court othoba district session courtot eto pindibula eta compulsory. Aru eto moi pindisu band eto apnar district courtot. Subscribe to my channel. High Court, Supreme Court, and also press this bell. District Court, kete ba manuhe tie up inda de dekha jai. Jodi discussion court, a band to compulsory to lagi boi. Aru a band to public place or porake bare nikhet. To professional ethics or bitorot no pori. Eto apnaloke asolote within the court boundary, jurisdiction of the court. Noha actually court or boundary eto pindibo lagi. Koti ke moi roomot asu. Bahut din duri pinda nai mane. কোভিড অর কালত প্রায় দুই বছর ধরে আমি এনেক ধরনের কোট ব্যান্ড পিন্ধি পড়া নাছিল গাউন তো মই কেতিয়াবা এদিন এখন গুৱাহাটী হাইকোর্টত কিবা এটা বিশেষ কামত গৈছিল আৰু তেতিয়া এইখন গাউন তো মই কিনি লৈছিল 750 মান ৰুপিছ দি কাৰণ হাইকোর্টত সময়তে এটো গাউন পিন্ধিব লাগে গতিকে আজি ৰুমতে আছো আমাৰ আজি হলিডে যাৰ কাৰণে এটো পিন্ধি আপোনালোকৰ আগত দুটা মান কথা বলাইছো ইতিমধ্যে মোৰ এডভোকেসি 7-8 ইয়ার্স হৈ গ'ল 2013ত মই কোর্টত জইন কৰিছিলোঁ তেতিয়াৰ পৰা মই প্ৰেক্টিচ কৰি আছোঁ ষ্টিল নাও আই এম ইন প্ৰেক্টিচ এণ্ড আই এম হাইলি স্যাটিসফাইড ৰিগাৰ্ডিং মাই প্ৰফেশ্যন আৰু মই আপকামিং জুনিয়ৰ লয়াৰ্ছ ল ষ্টুডেণ্টছ এণ্ড জেনেৰেশ্যনসকলক মই ইনকাৰেজ কৰিছোঁ আপোনালোকে আহক ল পঢ়ক আপোনালোকে কোর্টত প্ৰেক্টিচ কৰক আপোনালোকে জুডিচিয়াৰীত জুডিচিয়েল অফিচাৰ জাজ ইত্যাদিসকলক আপোনালোকে এক্সাম দিয়ক আৰু আপোনালোকে পঢ়ক আপোনালোকে জানে যে আমাৰ অসমত বা অন্যান্য ষ্টেটত জুডিচিয়েল ছাৰ্ভিচ এক্সাম হৈ আছে অসমতো আসাম জুডিচিয়েল ছাৰ্ভিচ এক্সাম হৈ আছে এই বছৰো এক্সাম হ'ব অলৰেডি ফৰ্ম ফিল আপ হৈ গৈছে গতিকে আপোনালোকে ৰিচেণ্টলি আমাৰ গোৱালপাৰাৰ পৰা এজন ল'ৰাই 27 বছৰীয়া ল'ৰাই এজিয়াস গ্ৰেড 3 তেওঁ কমপ্লিট কৰিছে তেওঁ বৰ্তমান ট্ৰেইনিঙত আছে তেখেতে জইন কৰিব গতিকে তেখেতে আমাৰ গোৱালপাৰা জিলাবাসীৰভাৱে এটা গৌৰৱ কৰিয়েই আনিছে গতিকে আমি নৱপ্ৰজন্মক আমি এনকাৰেজ কৰিছোঁ তেওঁলোকক আমি আহ্বান জনাইছোঁ আপোনালোকে আসাম জুডিচিয়েল ছাৰ্ভিচ এক্সামত আপোনালোকে এপিয়াৰ হওক আৰু জুডিচিয়েল মেজিষ্ট্ৰেট অফিচাৰ জাজ ইত্যাদি হওয়ার কারণে আপনাদের সুযোগবোৰ রয়ে আছে আপনাদের সেইবোৰ সুযোগবোৰ আপনাদের গ্রহণ কৰিব লাগে এটো মই সকলোকে আহ্বান জনাইছো লগতে আপনাদের মই এটা কথা এজ এডভোকেট হিসাবে কৈ আছো আপনাদের আপনাদের প্রত্যেক ঘৰত নিজস্ব ধৰ্মীয় গ্ৰন্থ কিছুমান পোৱা যায় বা ৰাখে সেইবোৰ নিতো আপনাদের পঢ়ে আৰু এটা কথা আপনাদের কবলৈ ওলাইছো যে আপনাদেরও আপোনালোকৰ ঘৰত যেনেকৈ ধৰ্মীয় গ্ৰন্থবোৰ ৰেগুলাৰলি পঢ়ি থাকে আপোনালোকেও দেশৰ আইন ভাৰতীয় সংবিধান ইণ্ডিয়ান কনষ্টিটিউচন এইখন আপোনালোকেও কিনিব আৰু আপোনালোকৰ ঘৰত ৰাখিব আৰু খুব ভালকৈ পঢ়িব খুব এটা ভাল কিতাপ ইয়াৰ ৰাইটাৰ আছে আপোনাৰ পি এম বাক্সী দামটো বেছি নহয় 295 ইয়াতে ৰুপিজ লিখা আছে গতিকে আপোনালোকে এইখন কিতাপ কিনি অত্যন্ত অন্তত আপোনালোকে ঘৰত ৰাখিব আৰু ভালকৈ পঢ়িব খুবেই ভাল কিতাপ খুব ইজি লেংগুৱেজ ইংলিছত আছে খুব ইজি লেংগুৱেজ মানে মই কেইবাবাৰো পঢ়িছোঁ বাৰে বাৰে পঢ়িবৰ মন যায় যেতিয়াই দেখোঁ তেতিয়াই পঢ়িব মন যায় খুব ইজি লেংগুৱেজত আছে গতিকে কলেজ ট্ৰেডিশ্যনেল ৰাইটছ দেশৰ চিটিজেন চৰকাৰ জুডিচিয়াৰী ৰাষ্ট্ৰপতি ৰাজ্যপাল ইত্যাদি বিভিন্ন মিউনিচিপেলিটিজ সকলোবোৰ আইন ইয়াতে উল্লেখ কৰা আছে ফাণ্ডামেণ্টেল ৰাইটছবোৰ উল্লেখ কৰা আছে আৰু এটা কথা আপোনালোকক ক'বলৈ ওলাইছোঁ যে চৰকাৰে যিমানবোৰ আইন প্ৰণয়ন নকৰক কিয় যদি সেই আইনবোৰ ফাণ্ডামেণ্টেল ৰাইটছৰ বিৰোধী হয় ফাণ্ডামেণ্টেল ৰাইটছক যদি সেইটো ভায়লেটছ কৰিছে বা আক্ৰমণ কৰিছে গতিকে সেইটো ল কেতিয়াও মানে ইমপ্লিমেণ্ট হ'ব নোৱাৰিব অনাৰেবল চুপ্ৰিম কোৰ্টে সেইটো নাল এণ্ড ভইড কৰি দিয়াৰ ক্ষমতা আছে গতিকে সেই ফাণ্ডামেণ্টেল ৰাইটছ লিগেল ৰাইটছ ইত্যাদি বিভিন্ন বিষয়বোৰ আপোনালোকে পঢ়িব লাগে গতিকে এইটো কিতাপ খুবেই দরকারী ইন্ডিয়ার কনস্টিটিউশন গতিকে মই সকলকে আহ্বান জানাইছো আপিল জানাইছো আপনাদের অতি সোনকালে ইন্ডিয়ান কনস্টিটিউশন রিটেন বাই পি এম বাক্সী রুপিস 295 ইয়াতে লিখা আছে আপনাদের এই কিতাপ পড়ক আর অধ্যয়ন করক আর ইয়া বিভিন্ন অধিকার সন্নিবিষ্ট আছে এইবার আপনাদের আহরণ করক গতি বেশি নক এখানে কয় মই মর আজি বক্তব্য সামরণি মারিছো ধন্যবাদ জয় হায়।